নমস্কাৰ, মাইনী জেনীৰ সমদৰ্শকক মই মৃগাংক শইকীয়াই জনাইছোঁ স্বাগতম। এটা বিশেষ খবৰলৈ আপোনালোকৰ সন্মুখলৈ আহিছোঁ, দ্য টকিং পইণ্ট। এটা খবৰ যিটো খবৰে সকলোকে উৎসাহিত কৰি তুলিছে, যিটো খবৰৰ বাবে বাট চাই আছে সমগ্ৰ বিশ্বই। কৰোণাৰ এক ঔষধ ভাৰতৰ বজাৰলৈ আহিছে। স্বাভাৱিকতে কৰোণা বিধ্বস্ত ভাৰত তথা বিশ্বৰ বাবেই সুখবৰ এয়া। কিন্তু কিনো এই ঔষধ? ঔষধটোৰ নাম ফেভিফ্লু। প্ৰস্তুত কৰি উলিয়াইছে দেশৰ অগ্ৰণী ঔষধ প্ৰস্তুতকাৰী প্ৰতিষ্ঠান গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেলছে। ফেভিফ্লু ব্ৰেণ্ড নেমেৰে বজাৰলৈ অহা এই দৰৱটোত ব্যৱহৃত মূল এণ্টিভাইৰেল ঔষধবিধৰ নাম ফেভিপিৰাভিল। এই ঔষধবিধ কম পৰিমাণে বা সামান্য অধিক ৰূপত কৰোণাত আক্ৰান্ত ৰোগীৰ ক্ষেত্ৰত ফলপ্ৰসূ হ'ব বুলি প্ৰাথমিক পৰীক্ষাত প্ৰমাণ পোৱা গৈছে। কৰোণাৰ ঔষধ প্ৰস্তুতৰ বাবে বাণিজ্যিক অনুমতি লাভ কৰা গ্লেনমাৰ্ক ফাৰ্মাচিউটিকেলছ হ'ল দেশৰ প্ৰথম প্ৰতিষ্ঠান। ভাৰতীয় ঔষধ নিয়ন্ত্ৰক ড্ৰাগ কণ্ট্ৰলাৰ জেনেৰেল অৱ ইণ্ডিয়া চমুকৈ DCGIয়ে গ্লেনমাৰ্কক ফেভিফ্লুৰ বিপণন আৰু উৎপাদনৰ অনুমতি দিয়াৰ পাছত শনিবাৰৰ পৰা বজাৰত উপলব্ধ হৈছে কৰোণাৰ এই ঔষধ। অৱশ্যে আপুনি নিজে গৈ ফাৰ্মাচীৰ পৰা এই ঔষধ ক্ৰয় কৰি ব্যৱহাৰ কৰিব নোৱাৰিব, লাগিব চিকিৎসকৰ প্ৰেছক্ৰিপশ্যন। কিমান দাম আৰু কিমান খাব লাগে এই ঔষধ? ফেভিফ্লুৰ এটা পেকত থাকে 34টা টেবলেট আৰু সেই পেকটোৰ দাম হৈছে 3,500 টকা, অৰ্থাৎ এটা টেবলেটৰ দাম 103 টকা। 200 মিলিগ্ৰামৰ মাত্ৰাত থকা ফেভিফ্লু সেৱনৰ নিয়মো বিশেষ। সামান্য বা কিছু অধিক ৰূপত কৰোণাত আক্ৰান্ত ৰোগীক প্ৰথম দিনা দুবাৰ খাবলৈ দিয়া হয় 200 মিলিগ্ৰামৰ 9টাকৈ টেবলেট, অৰ্থাৎ প্ৰথম দিনা খাব লাগিব মুঠ 18টা টেবলেট। তাৰ পিছৰ 14 দিনলৈ দৈনিক দুবাৰ 200 মিলিগ্ৰামৰ 4টাকৈ টেবলেট খাব লাগিব, অৰ্থাৎ প্ৰথম দিনা 18টা টেবলেট আৰু তাৰ পাছৰ 14 দিন 8টাকৈ মুঠ 112টা টেবলেট খাব লাগিব। সৰ্বমুঠ হ'বগৈ 130টা টেবলেট। এটা টেবলেটত 103 টকাকৈ, 130টাৰ দাম হ'ব 13,390 টকা। প্ৰাথমিক পৰ্যায়ত ব্যক্তিগত আৰু চৰকাৰী চিকিৎসালয়ত এই ঔষধ উপলব্ধ হ'ব বুলি জনাইছে গ্লেনমাৰ্কে। কিন্তু আপোনাক আকৌ এবাৰ মনত পেলাই দিছোঁ, চিকিৎসকৰ প্ৰেছক্ৰিপশ্যনৰ মতেহে এই ঔষধ ব্যৱহাৰ কৰিব পাৰিব। গ্লেনমাৰ্কে এই ঔষধ DGCIৰ অনুমতি সাপেক্ষে দেশৰ 11খন ঠাইৰ 90জন সাধাৰণভাৱে আক্ৰান্ত আৰু 60জন কিছু গুৰুতৰভাৱে আক্ৰান্ত ৰোগীৰ ওপৰত পৰীক্ষামূলকভাৱে ব্যৱহাৰ কৰিছিল। পৰীক্ষা দেখা গ'ল 80% ৰোগীৰ ক্ষেত্ৰত কামত আহিছে ফেভিফ্লু। অনুৰূপ ঔষধৰ উৎপাদন আৰু বিপণনৰ বাবে ভাৰতৰ বহু ঔষধ কোম্পানীয়ে অনুমতি বিচাৰিছে। সৰ্বপ্ৰথমে অনুমতি লাভ কৰি গ্লেনমাৰ্কে প্ৰথম মাহতে 82,500 ৰোগীৰ বাবে 2টাকৈ 34টা টেবলেটৰ পেক উপলব্ধ কৰোৱাৰ বাবে উৎপাদন আৰম্ভ কৰিছে। দেশত কৰোণাত এই পৰ্যন্ত 13,000ৰ অধিক লোকৰ মৃত্যু ঘটিছে, 4,00,000ৰ অধিক লোকৰ দেহত ধৰা পৰিছে COVID-19। শনিবাৰৰ দিনটোতে দেশত চিনাক্ত হৈছে 14,516জনকৈ কোভিড আক্ৰান্ত। গতিকে গ্লেনমাৰ্কৰ দাবী, ফেভিফ্লুৰ উৎপাদন আৰু বিপণনৰ অনুমতিয়ে কৰোণাৰ বিৰুদ্ধে চলা যুঁজখনক অধিক শক্তিশালী কৰিব। COVID-19ৰ বিৰুদ্ধে কিদৰে ক্ৰিয়া কৰে এই ঔষধবিধে? এই ঔষধ দেহৰ কোষৰ ভিতৰলৈ সোমাই COVID-19 ভাইৰাছৰ দ্ৰুত সংখ্যা বৃদ্ধিত বাধা প্ৰদান কৰি ভাইৰেল লোড হ্ৰাস কৰে। সঠিক সময়ত এই ঔষধ সেৱন কৰিলে অধিক ভাল ফলাফল দেখুৱায়। অৱশ্যে পলমকৈ সেৱন কৰিলে অন্য জটিলতাৰ সৃষ্টি হ'ব পাৰে বুলি বিশেষজ্ঞসকলে মত প্ৰকাশ কৰিছে। সেয়েহে মৌ ঔষধ নহ'লেও ক্ৰমবৰ্ধমান ৰোগীৰ চিকিৎসাত ই কাৰ্যকৰী হ'ব। তদুপৰি মুখেৰে সেৱন কৰিবলগীয়া হোৱা বাবে ৰোগীক ঘৰতে ৰাখি চিকিৎসা কৰাৰ বাবে ফেভিফ্লু সুবিধাজনক। ফেভিপিৰাভিৰ কোনো নতুন ঔষধ নহয়। বাংলাদেশ আৰু আৰৱসহ কেইবাখনো দেশত ইতিমধ্যে এই ঔষধ COVID-19ৰ চিকিৎসাত ব্যৱহাৰ হৈ আহিছে। ফেভিফ্লুত গ্লেনমাৰ্কে ব্যৱহাৰ কৰা ফেভিপিৰাভিৰ এডিগেন নামেৰে বিক্ৰী হৈ আছে, যাৰ উৎপাদক ফুজিফিল্ম টয়ামা কেমিকেল। জাপানত এই ঔষধ 2014ৰ পৰা ইনফ্লুয়েঞ্জাৰ চিকিৎসাত ব্যৱহাৰ হৈ আহিছে। ৰাছিয়া, জাপানতো কৰোণাৰ চিকিৎসাত এভিগেনৰ সীমিত ব্যৱহাৰ কৰা হৈছে। আমেৰিকা, কানাডা, ইটালী, চীন, ফ্ৰান্স আদি দেশত চলি আছে পৰীক্ষামূলক ব্যৱহাৰ। এণ্টিভাইৰেল ঔষধ হিচাপে কৰোণা ভাইৰাছৰ পৰা সৃষ্ট মহামাৰী কৰোণাৰ চিকিৎসাত ব্যৱহাৰৰ বাবে গ্লেনমাৰ্কৰ ফেভিফ্লুৱে নিশ্চয়কৈ অৱদান আগবঢ়াব। কিন্তু মনত ৰাখিব, ফেভিফ্লুৰ দৰে ঔষধ বজাৰত উপলব্ধ হোৱা মানেই কৰোণাৰ বিৰুদ্ধে যুদ্ধখনত জিকি যোৱা নুবুজায়। এয়া মাত্ৰ কৰোণাৰ বিৰুদ্ধে যুঁজৰ আন এক অস্ত্ৰহে, ব্ৰহ্মাস্ত্ৰ নহয়। সেয়ে সাৱধানে থাকক, সজাগ থাকক। ধন্যবাদ। Years engineering diploma level courses, GIT Guwahati, Guwahati College Road, Bamuni Madam, Guwahati 21. Other branch is available at GIT Nogaon, National Highway 36, Morikolong, Nogaon, Assam.